ที่วินโยคอนมันขอกันเลยহাতি আপোনলোকে পাইছে যুদ্ধ হৈছে সরকারে কারায়ত্ত কৰিছে আৰু তেওঁলোকৰ মই জনা ইন্টাৰগেশ্বন চলি আছে খোদা পোছা আৰু খোদা পোছা হোৱাৰ পিছত ইয়াৰ অধিক যি সংকুত্ৰ ওলাব সেই ভিত্তিত সরকারে কঠোৰভাৱে ব্যৱস্থা ল'ব এই কথা আমাক মুখ্যমন্ত্ৰী ডাঙৰীয়াই জনাইছে আৰু আমি ভাবিছোঁ ইয়াক কোনো এনে কামৰ ক্ষেত্ৰত সরকারে কেতিয়াও আপোচ নকৰে আৰু সরকার এই ক্ষেত্ৰত কঠোৰ শ্রীযুত সন্মান সহকারে মৰিগাঁও জিলাৰ কেপৰা জাগৰীয়া দায়িত্বত অংশগ্ৰহণ কৰিব নোৱাৰে সন্মানীয়